ইটা কব আমি আজি ইয়াত আছো যে আমাৰ ব্ৰহ্মপুত্ৰৰ আৰু ডিব্ৰু নদীৰ বাঢ়নি পানীয়ে আমাৰ গোটেই বিধাগতা অঞ্চলৰ যিটো আমাৰ জিৰ' বেগ ইয়াত আমি নিৰ্মাণ কৰা হৈছিলে চৰকাৰে, এই জিৰ' বেগত এতিয়া জিৰ' বেগৰ এতিয়া ভাঙি গৈছে, এই আপোনালোকক দেখুৱাইছোঁ, এই জিৰ' বেগ এতিয়া ভাঙি গৈছে, ভাঙি গোটেই গাঁৱৰ জলমগ্ন হৈছে। আৰু যদি ইয়াতকৈ যদি অলপ বেছি ভাঙিবলগীয়া হয় তেতিয়াহ'লে মানে আমাৰ গোটেই মানে প্ৰায় বাগান আৰু বালিজান বাগান কাজানকে আদি কৰি গোটেই বৰদোৱা চাবুৱা বাকী ৰাইজৰ অসুবিধা হোৱাৰ সম্ভাৱনা আছে। গতিকে মই এজন স্থানীয় যুৱক হিচাপে জিলা প্ৰশাসনক সময় থাকোঁতে এটা আহ্বান জনাইছোঁ যে আপোনালোকে সোনকালেই খুব জৰুৰীকালীনভাৱে আমাৰ প্ৰতিটো বিভাগে আমাৰ জিলা প্ৰশাসনৰ গাঁৱৰ ৰাইজক এটা উদ্ধাৰ কৰিবৰ কাৰণে ব্যৱস্থা কৰিব লাগে। আৰু আমাৰ গাঁৱৰ ৰাইজৰ যিবিলাক আমাৰ পশুধন আছে, ঘৰ বাৰী আছে, আৰু ৰাইজক উদ্ধাৰ কৰিবৰ কাৰণে মই এজন ইয়াৰ যুৱক হিচাপে আপোনালোকক অনুৰোধ জনাইছোঁ আৰু অসম চৰকাৰকো আমি অনুৰোধ জনাইছোঁ যে অনতিপলমে এই বিপদৰ সময়ত এতিয়া ৰাইজক উদ্ধাৰ কৰাৰ এটা সময়, গতিকে আমি অনুৰোধ জনাইছোঁ যে এতিয়া সময় এতিয়াও বেছি ভঙা নাই, এতিয়া প্ৰায় 10 ফুটমান ভাঙিছে, যদি ইয়াতকৈ বেছি যদি আমাৰ এই জিৰ' বেগ যদি ভাঙিব লগা হয় এইখন গোটেই ব্ৰহ্মপুত্ৰ আপোনালোকে চাওক, ব্ৰহ্মপুত্ৰ আৰু ব্ৰহ্মপুত্ৰ একদম মানে আমাৰ জল পানী উপতি পৰিছে ফেনে ফুটুকাৰে, গতিকে এই ব্ৰহ্মপুত্ৰৰ যদি পানী যদি আমাৰ এই মানে গাঁৱত সোমাব লগা হয় এই জিৰ' বেগ ভাঙি, তেতিয়াহ'লে আমাৰ এই গাঁও অঞ্চলৰ কেইবাখনো পৰা 10 ফুটৰখন গাঁও পানী হাঁহ নকৰা অৱস্থা হ'ব। আৰু আমাৰ এইখন গাঁও আপোনালোকে সকলোৱে পৰিচিত যে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বা মানে জন্মভূমি, আৰু গতিকে আৰু বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী তেওঁ, গতিকে আমি চিনাকি কাৰণে তেওঁৰ কথাটো কৈছোঁ, গতিকে এই সময়ত আমি কাকো সমালোচনা কৰিব বিচৰা নাই, গতিকে যাতে বিপদৰ সময়ত আমাৰ ৰাইজক সময় থাকোঁতে উদ্ধাৰ কৰিবৰ কাৰণে অনুৰোধ জনোৱা হ'ল। ধন্যবাদ।